নমস্কাৰ আইজে বিশেষ অনুষ্ঠানৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰু যেহেতু পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন ইতিমধ্যে অন্ত পৰিছে গতিকে এতিয়া আহি পৰিছে এক্সিট পলৰ কথা 10 মাৰ্চত অনুষ্ঠিত হ'ব উত্তৰ প্ৰদেশ পঞ্জাব উত্তৰাখণ্ড মণিপুৰ আৰু গোৱাৰ ভোট গণনা নিৰ্বাচনী ফলাফলৰ প্ৰাক্ষণত ইতিমধ্যে প্ৰকাশ পাইছে প্ৰতিখন ৰাজ্যৰ এক্সিট পল প্ৰতিটো এজেঞ্চিৰ এক্সিট পল সন্দৰ্ভত আজি আমি কৰিম আলোচনা পাঁচ ৰাজ্যৰ এক্সিট পলক লৈ আজিৰ পল অফ পলছ গতিকে আমি আলোচনা অব্যাহত ৰাখিম আলোচনা আমি আগবঢ়াম কিন্তু তাৰ পূৰ্বে আমি পুনৰ এবাৰ ক'ব বিচাৰিছো যেহেতু 10 মাৰ্চত অনুষ্ঠিত হ'ব উত্তৰ প্ৰদেশ পঞ্জাব উত্তৰাখণ্ড মণিপুৰ আৰু গোৱাৰ ভোট গণনা তাৰ পূৰ্বে এতিয়া আহি পৰিছে এক্সিট পলৰ কথা গতিকে মেগা এক্সিট পল আমি জনাই যাম প্ৰতি মুহূৰ্তৰ খবৰো আমি জনাম লগতে আমি আলোচনাও আগবঢ়াম পাঁচ ৰাজ্যৰ এক্সিট পলক লৈ আজিৰ এই পল অফ পলছত আমি স্বাগতম জনাম আমাৰ সৈতে অতিথি থাকিব গতিকে এক্সিট পলে কি ক'ব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব সকলোৱে দৃষ্টি নিবদ্ধ থাকিব যে এক্সিট পলে কি ক'ব কাৰণ ইতিমধ্যে প্ৰকাশ পাইছে প্ৰতিখন ৰাজ্যৰ এক্সিট পল আৰু এই সময়ছোৱাত যোৱা সময়ছোৱাত যিহেতু যেনেধৰণে প্ৰচাৰ অভিযান চলোৱা হ'ল যেনেধৰণে হয়তো ৰাজনীতিৰ কিছু উলট পলট থাকিব পাৰে হয়তো কোনে দখল কৰিব তেনেকুৱা ধৰণৰ কিছু কথা আহিব পাৰে গতিকে এই সকলোবোৰ আমি আলোচনা কৰিম গতিকে নিৰ্বাচনী ফলাফল কি হ'ব পাৰে কাৰণ ইতিমধ্যে এক্সিট পল প্ৰকাশ পাইছে প্ৰতিখন ৰাজ্যৰ আৰু অত্যন্ত আত্মবিশ্বাসী ৰূপত যিহেতু বিজেপিক দেখিবলৈ পোৱা গৈছে আমি যদি মণিপুৰৰ কথা কওঁ তেতিয়াহ'লে মণিপুৰৰ ৰাজনৈতিক প্ৰেক্ষাপটটো অত্যন্ত আত্মবিশ্বাসী দেখিবলৈ পোৱা গৈছিল বিজেপি কিন্তু সমান্তৰালকৈ কংগ্ৰেছো পিছ পৰি ৰোৱা নাছিল কিছু কিছু ঠাইত বিশেষকৈ দেখিবলৈ পোৱা গৈছিলে যে কংগ্ৰেছৰ যিসমূহ ভেটি আছিল দুৰ্গ আছিল তাত কিন্তু তেওঁলোকে সবল ৰূপ দিয়াৰ চেষ্টা চলাইছিল যি কি নহওক আমি যদি মণিপুৰৰ প্ৰসংগলৈ আহোঁ এইবাৰ আমি যদি আহোঁ ইউপিৰ প্ৰসংগলৈ তাতো কিন্তু দেখিবলৈ পোৱা গৈছিল ব্যাপক প্ৰচাৰ বিজেপিৰ গতিকে দেখিবলৈ পোৱা গৈছিলে যে কাশী যেতিয়া প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হৈছিল লক্ষ লক্ষ জনতা তাত ওলাই আহিছিল গতিকে তাতো দেখিবলৈ পোৱা গৈছিলে যে বিজেপিয়ে হয়তোবা পুনৰ এবাৰ দখল কৰাৰ কথা আহি পৰিব পাৰে যি কি নহওক আমি এক্সিট পলৰ কথা আমি পাতি যাম সমান্তৰালভাৱে আমি গোৱাৰ পটভূমিৰ ওপৰত পাতিম উত্তৰাখণ্ডৰ কথা আমি পাতি যাম গতিকে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন যিহেতু অন্ত পৰিছে এতিয়া আহি পৰিছে এক্সিট পলৰ প্ৰসংগ আমি আমাৰ অতিথিসকলক আমি কিছু সময় পিছতে আমি স্বাগতম জনাম যিহেতু ষ্টুডিঅ'ত আহি পৰিছে গতিকে আমি তাৰ ঠিক সমান্তৰালভাৱে আমি আলোচনা আগবঢ়াই যাম আম আদমি পাৰ্টীয়ে কিমান লাভ কৰিব এনেধৰণৰ বহুখিনি ইতিমধ্যে এক্সিট পল সন্দৰ্ভত বহুখিনি তথ্য আহি পৰিছে আমি কিছু সময় পিছতে সকলোবোৰ জনাই যাম কোনে ক'ত কিমান আসন দখল কৰিব পাৰে বা কাৰ কিমান তাত প্ৰভুত্ব থাকিব পাৰে কোনে কেনেধৰণে শেষ হাঁহি মাৰিব পাৰে কেনেধৰণে আগবাঢ়ি যাব পাৰে সেই সকলোবোৰ আমি জনাম কিছু সময় পাছত গতিকে আমি যদি কওঁ যে যিহেতু এতিয়াও যদি এই মুহূৰ্তত আমাৰ হাতত যিখিনি খবৰ আহি পৰিছে আমি সেয়া বিস্তৃতভাৱে আলোচনা কৰিবৰ বাবে কিছু সময় পিছতে আমি ষ্টুডিঅ'লৈ যাম কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ যে টাইমছ নাওৰ সমীক্ষালৈ যদি আমি যাওঁ তেতিয়া বিজেপিয়ে লাভ কৰিব 37খন কংগ্ৰেছে 31খন আসন লাভ কৰিব ঠিক তেনেধৰণে প্ৰতিটো এজেঞ্চি প্ৰতিটো নিউজ এজেঞ্চিৰ যি সমীক্ষা সেই সমীক্ষালৈ আমি যদি যাওঁ উত্তৰ প্ৰদেশ মণিপুৰ পঞ্জাৱ উত্তৰাখণ্ড গোৱা সেই সকলোবোৰৰ কথা আমি পাতি যাম কিন্তু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম বৰা আপোনাৰ ওচৰলৈ এই মুহূৰ্তত আহিছোঁ আজি যি নিৰ্বাচন সুকুলভাৱে অনুষ্ঠিত হৈ গৈছে মাজুলীৰ উপ নিৰ্বাচন আৰু মূল যুঁজখন ভুৱন গাম বিজেপিৰ প্ৰাৰ্থী আৰু চিত্তৰঞ্জন বসুমতাৰী এ জে পিৰ প্ৰাৰ্থী দুজনৰ মাজতে হোৱা অনুষ্ঠিত হৈছে বুলি ইতিমধ্যে সকলোৱে মত ব্যক্ত কৰিছে আৰু এই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমানলৈকে যি হাতত তথ্য আহি পৰিছে প্ৰায় 67% ভোটদান হৈছে আজিৰ দিনটোত আৰু আমি কথা পাতিম বিজেপিৰ মাজুলী জিলা বিজেপিৰ প্ৰাক্তন সভাপতি দীপক গোস্বামী ডাঙৰীয়া আমাৰ সৈতে আছে ঠিক সেইদৰে এ জে পিৰ বিষয়ববীয়া আছে আমাৰ সৈতে আমি জানিবলৈ চেষ্টা কৰিম যে আজি যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল দাদা কি ক'ব শেষ হাঁহি কোনে মাৰিব 10 তাৰিখে মানে মই পোনপ্ৰথমে আজিলৈ মাজুলীবাসী ৰাইজক ধন্যবাদ জনাইছোঁ এটা শান্তি পৰিৱেশত এই নিৰ্বাচন উপ নিৰ্বাচন আজি অনুষ্ঠিত হৈছে আৰু সমাপ্ত হৈছে সেইকাৰণে মই মাজুলী জনসাধাৰণক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ শান্তিপূৰ্ণ নিৰ্বাচন ইয়াত অনুষ্ঠিত হোৱাৰ বাবে দ্বিতীয়তে কোনে শেষ হাঁহি মাৰিব সেই প্ৰশ্নটো এনেকুৱা এটা কথা যে আমি যিমান আজি ভোট তাৰে ভোট সাব্যস্ত কৰিছে সকলো ভোটেই ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত পাইছে আৰু আমি ভাবিছোঁ আমাৰ প্ৰাৰ্থীজনেই বিপুল ভোটৰ ব্যৱধানত এবাৰ নিৰ্বাচিত হ'ব ইয়াত আৰু কোনো প্ৰশ্নবোধক নাই আৰু মাজুলীৰ যি সৰ্বাংগীন উন্নয়ন সেই উন্নয়নৰ স্বাৰ্থতে ৰাইজে ভোট দিছে আৰু বৰ্তমানৰ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাজুলীক লৈ যি নতুন চিন্তা চৰ্চা কৰিছে সেই কথাবিলাকক
রাইজে সমর্থন জানাইছে আর আমি দৃঢ় বিশ্বাস বর্তমানের মুখ্যমন্ত্রীগুলো মাজুলিক আর আগবাই নিব আর এই স্বার্থতে রাইজে মারবান্দি আমার প্রার্থীগুলোকে ভোট সাব্যস্ত করেছে। ধন্যবাদ জানাইছো দাদা, আপনার জানাব চেষ্টা করি। ইতিমধ্যে বিজেপির নেতাগুলিয়ে কৈছে যে নিরঙ্কুশ সংখ্যাগরিষ্ঠতা লাভ করব বলে কৈছে, আর আপনাদের কি মন্তব্য? আমি দেখবলে পাইছো আপনাদের জোরদার প্রচার চলাইছিল ইয়াত, আর কি কব আজি নির্বাচনের যাদের বুঝ লৈছে কি কি ধারণা করেছে? ধারণা থাকিল, আমি এটা ধারণা কৈছো যে নতুন যুব প্রজন্মই সচাকই আমার জাতীয় পরিষদক আঁকালি লৈছে। আমি আজি দুপুরিয়া ভাগত গম পাইছিলো চিত্তরঞ্জন বসুমতারী ডাঙরিয়াদেব এজন পছন্দ প্রার্থী, তেখেতক ভোট দিবর কারণে নিজের পকেটর পয়সা ভাঙি বিভিন্ন কর্মসূত্রে ব্যবসায় সূত্রে থাকা যোরহাটের বিভিন্ন যুব প্রজন্ম সেই মাজুলীত আহি উপস্থিত হয়েছেহি। তেখেতসকলে এজন সুদক্ষ এজন মাজুলীর কণ্ঠ হিসাবে থিয় দিবর চিত্তরঞ্জন বসুমতারী ডাঙরিয়াদেবক ভোট দিবলে ওলাই আহিছে। এই ক্ষেত্রবিলাকৰ আমি নিশ্চিতভাবে আপনাদের কব পাৰো যে সর্বানন্দ সোণোৱালের উত্তরসূরী হিসাবে যিজন ব্যক্তিক বিজেপিয়ে প্রক্ষেপ করলে সেইজন ব্যক্তি হয়তো উপযুক্ত নোহা বলে ভাবার কারণে আজি ভোটের পার্সেন্টেজ কমে গেল। সর্বানন্দ সোণোৱাল ডাঙরিয়ার দিনত 74% ভোট হয়েছিল, তেখেতক হয়তো এজন শান্তশিষ্ট গুরু গম্ভীর মাজুলীর উপযুক্ত এজন প্রতিনিধিত্ব করবা ব্যক্তির কারণেই 74% ভোট দিবলে দৌড়ি আহিছিল দিছিল আর তেখেতে সেইমতে জয়যুক্ত হয়ে গৈছিল। কিন্তু এতিয়া যিজন প্রার্থীক দিলে ভুবন গাম ডাঙরিয়াদেবক, তেখেতর হয়তো প্রার্থিত্ব সকলে পছন্দ করা নাই, যদি কারণে কি ভোটর পার্সেন্টেজ তো অবনমিত হল। কিন্তু আজি আমি যেটা বিভিন্ন ভোট কেন্দ্রে গৈছিল বিভিন্ন মাজুলীর আমি ঘুরেছিল, যখন ভোটার রাই যদি মনের ভাব আমি জানিবলৈ চেষ্টা করেছিল সকলে কৈছে যে মাজুলীর সর্বাঙ্গীন উন্নয়ন, আর মুখ্যমন্ত্রীগুলো কিছুদিন পূর্বে আহি গৈছিল এনে স্থান আছে যত নাকি ভোট বর্জন করার সিদ্ধান্ত লৈছিল রাইজে, কিন্তু কৈছে আমি ভোট দিছো যে মুখ্যমন্ত্রীগুলো আস্থা প্রদান থেকে কৈছে যে এইখিনি কাম করা হব, এইখিনি আসনি রূপায়ণ করা হব। কিন্তু এজেপি যদি জয়ী হয় তাহলে সেইখানে উন্নয়ন সম্ভব হব জানো এজন বিধায়কের বাবে, কারণ সরকার বর্তমান বিজেপির আছে। ঠিক আছে, নিশ্চিতভাবে এজন উপনির্বাচনত বিধায়ক হলেই সরকারখনের সাল সলনি নহয়, কিন্তু আমি এজন সবল কণ্ঠর ব্যক্তিক সংসদত চিঁড়ি মাজুলীবাসী রাইজর কারণে কিবা এটা লৈ আহিবলৈ আমি আশা করছো তেখেতে পারিব। তেখেতে মাজুলীবাসী রাইজর আশা করেছিল যে এজন উপযুক্ত প্রার্থী আমাক লাগে, মাজুলীর সর্বাঙ্গীন সত্যা সংস্কৃতি শিক্ষা দীক্ষারে পরিপূর্ণ মাজুলীত প্রতিনিধিত্ব করব এজন ব্যক্তিক আমি বিচারছিল। মই পুনৰ আহিম আপনার কাষলে, মই ডাঙরিয়া আপনার পৰা জানিব বিচাৰিম যে আমিও চাইছিলোঁ যে বিগত সময়ছোৱাত নির্বাচনী প্রচার চলি থকা দিনের পৰা যে আপনাদের যিগৰাকী প্রার্থী ভুবন গাম ডাঙরিয়া তেখেতে কথা নকয়, সাংবাদিকে যেতিয়া তেখেতক প্রশ্ন সোধে বা কিবা সুধিবলৈ যায় তেখেতে নমস্কার দিয়ে আঁতৰি যায়, আৰু আজিৰ দিনটোত আমি দেখিবলৈ পাইছিলোঁ যে কোনো কথা নকয়। গতিকে এনে এজন ব্যক্তি যদি সেই মাজুলীর প্রতিনিধিত্ব করে বিধায়ক হিসাবে হয় তেনেহলে বিধানসভাত তেখেতে কি কব বা মাজুলীবাসীর যিখিনি মনের কথা সেই মনের কথাখিনি জানাবলৈ সক্ষম হবনে, আর সংবাদ মাধ্যমৰ পৰা তেখেতে আঁতৰি থাকে সেই তার অন্তৰ কাহিনীটো কি কারণটো কি? যে মূল কথা পাতিব নালাগে, মই প্রতিনিধি দিছো তেওঁলোকৰ কথা পাতক, তেনেধৰণৰ মন্তব্য প্রকাশ কৰে কথা নহয়। কথা কব পৰা মানুহে যে কাম কৰিব পাৰিব, কথা কম কোৱা মানুহে বেছিকে কাম করে। আপুনি চাব আপোনাৰ পৰিয়ালটো যিজনে বেছিকে কথা কয় তেওঁ কিন্তু একো কাম নকৰে, যিজনে নীরব নিশ্চিন্নভাবে বহি থাকে গোটেই বস্তুটো চাই থাকে তেওঁহে ঘৰখন আগবঢ়াই নিয়ে। ভুবনগাম ডাঙৰীয়া কথা কক বা নকক, ভুবনগাম ডাঙৰীয়াৰ ওপৰত আমাৰ বিশ্বাস আছে, ভুবনগাম ডাঙৰীয়াই মাজুলী হয়ে কাম করব, আর ভুবনগাম ডাঙৰীয়াই আজি মাজুলী গোটেই সমস্যা প্রত্যক্ষ করেছে, জানে জন্মসূত্রে জানে, গতি মাজুলী সমস্যা সমাধান করব আর আমার বিশ্বাস আছে, আর আমি সব আছো। ভুবনগাম ডাঙৰীয়াই মাজুলী সমস্যা সমাধান করার ক্ষেত্রে অকলে দায়িত্ব লোব নালে, ইয়াত গণ পরিষদ আছে, মিত্রজোঁট আমার সম্মিলিত গণশক্তি আছে, আমার সরকার আছে, আমার পঞ্চায়েত আছে, রাইজ আছে, রাইজর লগত পরামর্শ করে মাজুলী সমস্যা সমাধান করব। হয়, আর এটা এইখানে কথা সুদিব বিচারিছো যে 10 তারিখে নির্বাচনের ফলাফল ওলাবই আর তারতে মাজুলী এগারী নতুন বিধায়ক লাভ করব, কিন্তু তার মাজতে আজি আমি যেটা ঘুরিছো বিভিন্ন ঠাইত ঘুরিছো তেতিয়া এটা আমি সোশ্যাল মিডিয়ায় হোক বা অন্যান্য ঠাইত কিছু খুহুটিয়া কথার আমি সম্মুখীন হয়েছো, সেটো হয়েছে যে মাজুলী অসমৰ কোনটো সমষ্টি গরুর বাবে সংরক্ষিত, কারণ নির্বাচনী প্রচার সভাত আমি দেখবলে পাইছিল যে মুখ্যমন্ত্রীগুলো কৈছিল এবার মাজুলীবাসী কাক ভোট দিব, মতা গরুক ভোট দিবনে মাইকী গরুক ভোট দিব, 16 লিটার গাখীর দিয়া গরুক ভোট দিব নাকি, সেই কথাটোয়ে আমি দেখিছো মাজুলীবাসীর মাজত ব্যাপক চর্চা লাভ করেছিল, কি কব? না, গরু শব্দটো বেয়া নহয়, গরু তো আমি পূজা করো, গরু গাখীর খাই ডাঙর হয়েছো, গরুক আমি কিয় গরু শব্দটো কেতিয়াও বেয়া হব নোৱাৰে নহয়।
তুলনাটো কইলে বলি যে গরু হৈ যাব হে কথাটো নহয় গরু পৰা আমি গাখীৰ খাইছো খাই আমি শক্তি পাইছো আমাৰ মাৰ জানেকে গাখীৰ খাও আমি গরু পুহিও গাখীৰ খাও আমাৰ গরুটোৱে হাল বাই আমাক ভাল ধান চপাই দিয়ে গরু শব্দটো কেতিয়াও বেয়া হয় যি ভুলকে বুজিছে তেওঁলোকে প্ৰকৃততে গরু হয় ধন্যবাদ জানাইছো মানে যি ভুলকে বুঝিছে তেওঁলোকে প্ৰকৃততে গরু বুলি আপুনি কব বিচাৰিছে হয় ধন্যবাদ জানাইছো আদৰা কি কব সূর্যা সিমেন্ট অটুট ঘর অটুট অসম উভতি আহিছো বিৰতিৰ পাছত আৰু এই মুহূৰ্তত মই পুনে পুনে আমাৰ ষ্টুডিঅ'ত থকা আমাৰ অতিথিসকলৰ ওচৰলৈ যাম। এক্সিট পল সন্দৰ্ভত আলোচনা কৰিম, নীল ভট্টাচাৰ্যৰ হাতত যিখিনি আপডেট আছে আমি সেই সন্দৰ্ভতো আলোচনা কৰিম। এই মুহূৰ্তত মই পৰিচয় কৰাই দিবলৈ ওলাইছো পংকজ বৰবৰা, বিজেপিৰ মুখপাত্ৰ, স্বাগতম জনাইছো। আমাৰ সৈতে আছে গণেশ বৰ্মন, কংগ্ৰেছৰ মুখপাত্ৰ, আৰু আমাৰ সৈতে আছে ৰণেন কুমাৰ গোস্বামী ডাঙৰীয়া, জ্যেষ্ঠ সাংবাদিক তেওঁ, আৰু যিহেতু নিৰপেক্ষ ভূমিকা পালন কৰিব। আৰু এই সময়ছোৱাত আমি আলোচনা কৰিম যিহেতু ৰাজনীতিৰ সন্দৰ্ভত আৰু লগতে এক্সিট পল সন্দৰ্ভত। সিনিয়র এসোসিয়েট এডিটর নীল ভট্টাচার্য আছে মোৰ সৈতে। নীল ভট্টাচার্য, মই আপোনাৰ ওচৰলৈ প্ৰথমতে আহিম। আপোনাৰ হাতত যিখিনি এতিয়ালৈকে যি নিউজ এজেন্সীৰ আপডেট আছে মই প্ৰথমতে আপোনাৰ পৰা এবাৰ জানি ল'ম, তাৰপিছত আমি সেই প্ৰসংগত আলোচনালৈ আগবাঢ়িম। হয়, এই আপোনাৰ পাতনিখন মেলাৰ আগতে আমি এক্সিট পলৰ যিখিনি আমাৰ ওচৰত আছে, প্ৰথমতে উত্তৰাখণ্ডৰ যিখিনি পাইছোঁ তাত বিজেপিয়ে প্ৰায় 43টা ছিট পাইছে দিয়া হৈছে এক্সিট পলত। কংগ্ৰেছৰ কম সংখ্যক 24 আসন দিয়া হৈছে আৰু অন্যান্য 3 আসন পাইছে। সেয়া হ'ল উত্তৰাঞ্চলৰ উত্তৰাখণ্ডৰ ছবি এতিয়ালৈকে। আৰু তাত আপোনাৰ গোৱাত যদি চায় তেতিয়াহ'লে গোৱাত আপোনাৰ বিজেপিয়ে প্ৰায় 32, মণিপুৰত আপোনাৰ প্ৰায় বিজেপিয়ে 32-38 আসন, কংগ্ৰেছে 17 আসন, আৰু অন্যান্য যিসকল আছে সেইসকলক কিন্তু বহুত দিয়া আছে, অন্যান্যসকলক ভোট দিছে। আমাৰ ওচৰত এতিয়া বৰ্তমান উত্তৰ প্ৰদেশৰ টেলিটো আছে, উত্তৰ প্ৰদেশৰ টেলিত আমি দেখুৱাই আছোঁ আপোনাৰ বিজেপি প্লাছ প্ৰায় চাবলৈ অসুবিধা হৈছে কিছু, গতিকে আমি বিচাৰিম যাতে মই অকণমান যদি কাষত পাওঁ আৰু তাৰোপৰি যিখিনি আপডেট আছে সেই আপডেটখিনি জনাবলৈ সুবিধা হ'ব। উত্তৰ প্ৰদেশত আমি যদি বিজেপিৰ প্ৰসংগলৈ আহোঁ, 262 নীল ভট্টাচাৰ্য, হয় ঠিক তেনেধৰণে আপোনাৰ সমাজবাদী পাৰ্টীৰ 119, তেনেধৰণে কিছু আপডেটছ আমাৰ হাতত আহি পৰিছে। আৰু আপুনি যদি আপোনাৰ কম্পিউটাৰটো চায় তেতিয়াহ'লে আমি হয়তো সবিশেষ আমি লাভ কৰিম। কিন্তু যি কি নহওক, যদি উত্তৰ প্ৰদেশৰ প্ৰসংগলৈ আমি আহোঁ, ৰণেন কুমাৰ গোস্বামী ডাঙৰীয়া, আপোনাৰ ওচৰলৈ আহিছোঁ, তেতিয়াহ'লে উত্তৰ প্ৰদেশত যি ব্যাপক এক নিৰ্বাচনী প্ৰচাৰ দুই পক্ষৰ পৰা দেখিবলৈ পোৱা গৈছে, কোনো কিন্তু পিছপৰি ৰোৱা নাছিল। গতিকে এক্সিট পলে যি কৈছিল ইয়াৰ পূৰ্বেও ঠিক তেনেধৰণে হৈছিল, আৰু সেই সময়ছোৱাত কিন্তু তেওঁলোকে প্ৰথমতে মুখ্যমন্ত্ৰীৰ গৰাকীৰ নাম ঘোষণা নকৰাকৈ কিন্তু বিজেপিয়ে ছিট লাভ কৰিছিল, আসন লাভ কৰিছিল। আৰু এইবেলিও যিহেতু এক্সিট পলে কি কয় সেই সন্দৰ্ভত যদি আমি চাওঁ, একে বিজেপি আগবাঢ়ি থকাৰ প্ৰসংগই উত্থাপন হৈছে, সেইটো হৈছে চাগে। কিন্তু ঘটনা কি, তাৰ আগতে আমি এই গোটেই আলোচনাৰ আগতে মই নীলয়কো কওঁ, মোৰ ভাতৃপ্ৰতিম নীলয়কো কওঁ যে মানে এক্সিট পলৰ যিটো আমি মোৰ লেছ প্ৰথম যেতিয়া মানে আৰম্ভ হৈছিল তেতিয়াৰ পৰা অন্ততঃ 100% যদি আমি এক্সিট পল ধৰোঁ তাৰে মানে কি হয় কেতিয়াবা 30-40% মানে ভুল ওলায়। যেনেকে 2009 যিটো ভুল ওলাইছিলে একেবাৰে, সেইকাৰণে কৈছিলে কি মানে টাইমছ অফ ইণ্ডিয়া, বিহাৰ বুলি নহয়, মই এটা উদাহৰণ দিছোঁ, 2009 চব অলপ তল হৈ গৈছিলে, 2009 আছিলে, সেইকাৰণে টাইমছ অফ ইণ্ডিয়া যদি গোটেই এক্সিট পলবিলাক দি পেলাই লিখিছিলে পিক ইউ চুজ ইউ পিক, আপোনাৰ যিটো পচন্দ হয় সেইটো বাছি লওক। তাৰপিছত যেতিয়া অলপ পাল হৈ গ'ল, এটা মোৰ এটা খুব ডাঙৰ এৰি, মই কওঁ সেইটো মানে খুব জৰুৰী কথা দেই, যে এডিটৰিয়েলটোত মানে লিখিছিল যে ইণ্ডিয়াখন ইমান ডাইভাৰ্ট, নিজৰ টাইমছ অফ ইণ্ডিয়া, নিজৰ টাইমছ অফ ইণ্ডিয়া, আচলতে এইবিলাক নিউজ এজেঞ্চিবিলাকে নকৰে, এইবিলাক কৰে নিউজ এজেঞ্চিবিলাকে বা চেনেলবিলাকে, কোনোবা তেওঁলোকক পল এজেঞ্চি তেওঁলোকক নিয়োগ কৰে। আমাৰ আচলতে নিজ এজেঞ্চি, আমি মিডিয়াই এতিয়া অযথা বদনামটো মাতি লওঁ, এতিয়া মাতিব নালাগে আচলতে, আমাৰ নহয় মানে নিজ এজেঞ্চি গালি পাৰে, আমাক গালি পাৰিব নালাগে আচলতে, নহয় জানো। এতিয়া ঘটনা হ'ল কি, তাত মানে লিখিছিল যে ইণ্ডিয়াখন ইমান ডাইভাৰ্ছ, ইমান মানে এটা বিচিত্ৰ দেশ, ইয়াক মানে
অকমান যেটা আমি স্যাম্পল চাও নমুনা লওঁ সেই নমুনা লৈ পেলাই গোটেই ভাৰতখন প্ৰতিনিধিত্ব কৰা মানে বৰ ডাঙৰ কথা নহয় সেইকাৰণে মানে বহুতখিনি এই এক্সিম্পলবিলাকে চাব ইজনে এইটো দিছে ইজনে এইটো দিছে ইজনে আগবঢ়াই দিছে সিজনে কমাই দিছে অলপ সেইকাৰণে হয় আচলতে যি নহওক এতিয়া আমি দেখিছোঁ পাঞ্জাবৰ বৰ্তমান যিখিনি পলছ অফ পলছৰ আমি দেখুৱাই গৈছোঁ সেয়া টিভি স্ক্ৰীণত আমি স্পষ্ট ৰূপত গ্ৰাফিক্সৰ সহায়ত আমি দেখুৱাই গৈছোঁ জন কি বাতে কি কয় নিউজ এক্সে কি কয় ইণ্ডিয়া টুডে কি কয় ভেটয় কি কয় সবিস্তাৰে আমি টিভি স্ক্ৰীণত গ্ৰাফিক্স যোগে দেখুৱাই গৈছোঁ কোন কত কেনেকৈ কেনেধৰণৰ এটা সমীক্ষা আগবঢ়াইছে ৰণ্ডা পুনৰ এইটো বৰ ভাল কথা পাঞ্জাবখিনি কৈ দিওঁ পাপৰি কথাৰ লগত কৈ লওঁ মই এবাৰ নীলাদাৰ ওচৰত যাওঁ নীলাদাৰে প্ৰথমতে কৈ লওঁ পাঞ্জাবৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছক 27ৰ পৰা 33খন আসনৰ ভিতৰত দিয়া হৈছে তাৰপিছত আপোনাৰ যদি চাই আপুনি ৰ'ব তাৰপিছত আপক 76-90 সো ডেফিনেটলি আৰু তাৰপিছত সমাজবাদী আপোনাৰ 7-13 বিজেপি 3-7 জনকিবাতে কৈছে নীলয় ভট্টাচাৰ্য 84 আপৰ যদি আমি ভেটি চাওঁ হয় এই ইটিজি ৰিচাৰ্চে দিছে 70-75 এক্সিছে দিছে প্ৰায় 76-90 ছিটছ চ' ডেফিনেটলি আপৰ ক্লিন ছুইপ কংগ্ৰেছৰ যিখিনি ক্লেইম আছিলে কংগ্ৰেছৰ যিখিনি হেৰি মানে তেখেতসকলৰ ক্লেইম আছিলে যে কংগ্ৰেছে এইবাৰ আকৌ এখন পাঞ্জাৱক দখলত আনিব বিজেপি তাত ক'তো চীনত নাছিলে বিজেপিয়ে বৰ বেছিকৈ তাত আশা নাছিলে যদিও এটা পাৰফৰ্মেঞ্চ ভাল হ'ব বুলি কৈছিলে হয় আমাৰ সৈতে কংগ্ৰেছৰ স্পক্স পাৰ্চন আছে কওক মানে আমি মোটামুটি কৈ আহিছিলোঁ যে কংগ্ৰেছৰ এবাৰ ৱাইপ আউট এটাই আমি দেখিছোঁ উত্তৰ পূৰ্বতে নহয় পূৰা ইণ্ডিয়াতে এটা ৱাইপ আউট দেখিছোঁ বহুতবাৰ লিডাৰশ্বিপৰো কথা কোৱা হৈছে আপোনালোকৰতো চিফ মিনিষ্টাৰ কেণ্ডিডেট লৈয়ে বহুত কিবা কিবি হ'লগৈ না মই ক'ব বিচাৰিছোঁ নীলদিয়া যে পাঞ্জাৱৰ ক্ষেত্ৰত যদিও এক্সিট পলে দেখুৱাইছে কিন্তু আমাৰ সন্দেহ আছে যে পাঞ্জাবখন আমাৰ তাত অহাৰ এটা চান্স আছে ডিফাৰেঞ্চ হ'ব পাৰে কিন্তু এনেকুৱাকৈ আমাৰ পাঞ্জাবৰ ক্ষেত্ৰত আমি অকণমান মানি ল'ব টান পাই আছো এতিয়ালৈকে অমৰিন্দৰ সিং ওলাই যোৱাৰ পিছত পাঞ্জাবত এটা কংগ্ৰেছৰ ডিভাইড এটা ভয় এটা হৈছিলে তাৰপিছত আকৌ জানি আহিলে তাৰপিছত আকৌ নবজ্যোৎ সিং সিদ্ধুৰ ফেক্টৰটো আছেগৈ অকণমানটো থাকিবই ৰাজনৈতিক প্ৰেক্ষাপটত এইবিলাক কিছুমান থাকি যায় তথাপিও আমি পাঞ্জাবৰ ক্ষেত্ৰত তাৰমানে এই যিটো আজি এক্সিট পলে দেখুৱাই আছে অকণমান আমাৰ সন্দেহ আছে কিন্তু ৰাইজে যিহেতু ভোট দিয়ে গতিকে আপোনালোকৰ আপুনি যদি চাই কংগ্ৰেছৰ যিখিনি শেহতীয়া যিখিনি তাত খামখেয়ালি বা যিখিনি কিছু অসন্তুষ্টি ভাৱ কিছু দলীয় যিটো সাধাৰণতে কংগ্ৰেছৰ সেইটোৱে থাকে যিটো দলীয় কৰ্মকৰ্তাৰ মাজত ভুল বুজাবুজি এই বস্তুবোৰে ৰাইজৰ মাজত প্ৰভাৱ পেলায় তাৰে এখন ছবি কেনেবাকৈ পাঞ্জাবত অহা নাইতো য'ত আপ ক্লিন চুইপ কৰাৰ সম্ভাৱনা থাকিব আমি দেখা নাই এতিয়ালৈকে কাৰণ পাঞ্জাবৰ ক্ষেত্ৰত তাৰমানে আমি বাৰ বাৰ এটা কথাই কৈ আছো যে পাঞ্জাবটো আমাৰ এইবাৰ মানে নেক্সট আমাৰ কোনো তাতে মাইনাছ পইণ্ট নাছিলে আৰু যোৱা চৰকাৰৰ দিনতো পাঞ্জাবত এনেকুৱা আমাৰ তেনেকুৱা কাম কৰা নাই বা তেনেকুৱা মানে কৰাপশ্যন তেনেকুৱা এটা নাছিলে হা সেইকাৰণে আমি পাঞ্জাবৰ ক্ষেত্ৰত আমি নিশ্চিত হৈ আছিলোঁ আৰু যিহেতু আজি এক্সিট পোল দিছে এইটোৰ ওপৰত আমাৰ দলীয়ভাৱে আমাৰ আলোচনা হৈ আছে কি কাৰণে এনেকুৱা হ'ল বা হাইকমাণ্ডে ইয়াৰ ওপৰত নিৰীক্ষণ কৰিব পংকজ বৰবৰা ডাঙৰীয়া ওচৰলৈ যাওঁ এবাৰ আমি পাঞ্জাৱৰ পটভূমিৰ ওপৰত যিহেতু কথা পাতি আছো গতিকে তাত আপোনালোকৰ পাঞ্জাৱত ভাৰতীয় জনতা পাৰ্টি যোৱা বিধানসভা নিৰ্বাচনৰ আগত শেষ বিধানসভাত 3 সদস্য আছিল বোধহয় এইবাৰ তাৰ পৰা আমাৰ যথেষ্টখিনি ভাল হ'ব পাঞ্জাৱত আমি তেনেকুৱা এটা শক্তিশালী স্থিতিত নাছিলোঁ তথাপিও কাৰ্যকৰ্তাসকলে যিখিনি কষ্ট কৰিছে তাৰ পৰা যদিও আমি বিধানসভাত সদস্যবৰ বা চৰকাৰ গঠনৰ স্থিতিলৈ আহিব পৰা নাই পাঞ্জাৱত তথাপিও তাত আমি যিটো আমাৰ এছেছমেণ্ট তাত দলৰে তৃণমূল পৰ্যায়ত বিভিন্ন গোটেই অঞ্চলবিলাকত আমাৰ দল ইমান শক্তিশালী নাছিল এতিয়া সমগ্ৰ পাঞ্জাৱতেই ভাৰতীয় জনতা পাৰ্টি এই নিৰ্বাচনৰ পিছত শক্তিশালী হৈছে আৰু যেতিয়া এইটো এক্সিট পোল হৈছে যেতিয়া গোটেই নিৰ্বাচনৰ ফলাফল আহিব ভোটৰ পাৰ্চেণ্টেজ পোৱাবিলাক আহিব আমি যথেষ্ট আশাবাদী এই নিৰ্বাচনত শেহতীয়া নিৰ্বাচনত পাঞ্জাৱত ভাৰতীয় জনতা পাৰ্টিয়ে ভাল ফল কৰিব আসনটো কিমান হয় উত্তৰাখণ্ডত আপুনি যদি চায় তেতিয়াহ'লে দুটা এজেঞ্চিৰ মতে বিজেপিয়ে প্ৰায় 32 পৰা 41 আসন পাব
আনটা এজেন্সির মতে প্রায় 37 আসন পাব বিজেপিয়ে, আর ইন্ডিয়ান ন্যাশনাল কংগ্রেসে পাব 31 আসন, আর আপে প্রায় 100 আসন, আর বেলেগ দলের তাত আর কোনো তাত ছবি নাই। যুঁজখন পুনপটিয়াকে বিজেপি আর ইন্ডিয়ান ন্যাশনাল কংগ্রেস, তাতো কিন্তু আশা করার মতে বিজেপিরই ফলাফল ভাল। মই দুজনকে সুধিব বিচারিম যে ইয়াতো কিন্তু পাঞ্জাবত আপনার আপনি দুধুল মুধুল পরিস্থিতিত আছে, আপনি মানে এক্সিট পোল এজেন্সির যমীক্ষা সেইখিনি বড় মানি লোবলে প্রস্তুত নহয়, কিন্তু উত্তরাখণ্ডতো আপনার অবস্থা বড় বেশি ভাল নহয়, যদিও ইয়াত ডিফারেন্সটা বা ডিফারেন্সটা বড় একেবারে পাঞ্জাবর নিচিনাকে বড় বেশি নহয়, মানে খাল বড় ডাঙর নহয়, কিন্তু তথাপিও বিজেপি 32-41 আসন আর কংগ্রেসের প্রায় 35 আসন বা 31 আসন। নাই আপনার সি ভোটারে আপনার দিছে আমাক মানে স্যার 38 দিছে সি ভিতরে 38 দিছে, এবার এনেকুয়া নহয় যে আমার কোন একটা এজেন্সি আমাক দিয়া নাই, উত্তরাখণ্ডত আমাক সি ভোটারে আপনার 38 দিছে, তো সেই হিসাবে আমি আশা করব পারো নিশ্চয়। উত্তরাখণ্ডত আজি এটা নির্বাচন হয়ে গেল, 10 তারিখে ফলাফল হব, উত্তরাখণ্ডত পোস্ট কনটেস্ট হয়েছে, আমার সরকার যদিও আছে তাত, কিন্তু ভারতীয় আমি স্বীকার করেছো ভারতীয় জাতীয় কংগ্রেসে ক্লোজ কনটেস্ট দিয়েছে, কিন্তু এখেতসকল কথাবিলাক অল্প কংগ্রেসের বেলেগ বেলেগ হয়। পাঞ্জাবত এক্সিট পোলটো মানিব নোখোজে, কিন্তু উত্তরাখণ্ডের এক্সিট পোলটো মানিব খোঁজে, এটা পাঞ্জাবত এক্সিট পোলটো মানা নাই, তো উত্তরাখণ্ডের কথা পাতি যাও অকমান, যেহেতু বিরতি এটা লওয়ার সময় আছে, মানে একটা বিরতি লো লাগবে এইখিনতে, আর গৌতম আমার সঙ্গে আছে, মানে বিরতিলে যাওয়ার পূর্বে গৌতম এক মিনিট আপনার জানিব বিচারিম, আপনি যেহেতু উপনির্বাচন সন্দর্ভত আমাক জানাইছে গৌতম, গতি আপনি শেহতিয়াকৈ আমাক কিবা জানাব বিচারিব? কথা পাতিছিল বা ইয়ার পিছত যেটা কথা পাতিছিল গৌতম আপনি মোক শুনিছে? হয় নিশ্চয় হয় হয় পাবরি, যে ভুবনগাম ডাঙরিয়া বিজেপি যেগুলি প্রার্থী, সেই প্রার্থীগুলি বিপুল সংখ্যক ভোটত জয়ী হওয়ার পূর্ণ সম্ভাবনা আছে, কিয়নো মাজুলীবাসী রাইজে উন্নয়ন বিচাৰিছে, আৰু সেই উন্নয়নৰ স্বার্থতে আজি যিখিনি লোক ওলাই আহিছে তেওঁলোকে অধিকাংশই বিজেপিক ভোটদান কৰিছে বুলি বিভিন্ন সূত্ৰৰ পৰা আমি পাছত আমি জানিব পাৰিছোঁ, আৰু ইয়াৰ 10 তাৰিখে প্ৰমাণ হ'ব, আৰু মূল কথাটো হৈছে যে উন্নয়ন, গতিকে আমি সকলে 10 তাৰিখলৈ পাপৰি অপেক্ষা কৰোঁ, কিন্তু যিগৰাকী জনপ্ৰতিনিধি নিৰ্বাচিত কৰি পঠিয়াব মাজুলীবাসী ৰাইজে, সেইখিনি সেই ব্যক্তিগৰাকীৰ পৰা তেওঁলোকে আশাকাৰ ধৰণে পায় নে নাপায় সেয়া ভৱিষ্যতে আমি দেখিবলৈ পাম, কিয়নো ভুৱনগাম ডাঙৰীয়া আমি মই পূৰ্বে উল্লেখ কৰিছোঁ যে হয় গৌতম এটা কথা যে ভুৱনগামৰ ভোটখিনি বিশেষকৈ ক'ৰ পৰা আহিব, কমলাবাৰী গড়মূৰ বা এইটো অঞ্চলৰ পৰা আহিব নে ঢাপাকগাঁও চপাকগাঁও বা এই চাপৰি অঞ্চলৰ পৰা বেছি ভোট আহিব? হয় নিশ্চয় নীলয় ভট্ট ডাঙরিয়া, যে আমি যি আমি আজি যেতিয়া বাতৰি সংগ্ৰহৰ বাবে বিভিন্ন স্থানলৈ গৈছিলোঁ, যে ইয়াৰ যিটো ট্ৰাইবেল বেল্ট আছে, যে মিচিং অধ্যুষিত অঞ্চল আছে, সেই লোকসকলেও কিন্তু ওলাই আহি বিজেপিকে ভোট দিছে, মূল কাৰণটো হৈছে উন্নয়ন, যিহেতু আমি দেখিবলৈ পাইছিলোঁ যে নিৰ্বাচনৰ কেইমাহমান পূৰ্বৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাজুলীলৈ আহি এটা মোমাই ভাগিনৰ সম্পৰ্ক, ঠিক সেইদৰে যিবোৰ অঞ্চল অতি ৰিমোট অঞ্চল, অৰ্থাৎ আমি মাজুলী বুলি ক'লে কমলাবাৰী গড়মূৰ আমি সেই অঞ্চলবিলাকে চিনি পাওঁ, কিন্তু ইয়াৰ উপৰিও যে বিভিন্ন বহুত দুৰ্গম অঞ্চল আছে, যে যিবিলাক অঞ্চললৈ হয়তো কোনো জনপ্ৰতিনিধি বা তেনেধৰণৰ মন্ত্ৰী গৈয়ে পোৱা নাই, সেই অঞ্চলবিলাকলৈ গৈ মুখ্যমন্ত্ৰীগৰাকীয়ে মানুহৰ সৈতে কথা পাতিছিলে, লগ কৰিছিলে, আৰু দুদিনত 10খনকৈ সভা কৰিছে মুখ্যমন্ত্ৰীয়ে, দুদিনত 12খনকৈ সভা কৰিছে মুখ্যমন্ত্ৰীয়ে, তাৰ কোনো প্ৰভাৱ? নিশ্চয় তাৰে নিশ্চয় প্ৰভাৱ পৰিছে, কিয়নো আজি সেই অঞ্চলবাসীয়ে আমাক সেই কথাই কৈছে যে হয় মুখ্যমন্ত্ৰীগৰাকী আহিছে, আৰু ভোট বৰ্জন কৰা অঞ্চলৰ ৰাইজেও কিন্তু আজি হিলডল ভাঙি ওলাই আহি আজি আমি যি তেওঁলোকৰ পৰা পিছত জানিব পাৰিছোঁ যে বিজেপিকে ভোটদান কৰিছে, তাৰ মূল কথাটো হৈছে যে মুখ্যমন্ত্ৰীগৰাকী আহিছে, প্ৰতিশ্ৰুতি দিছে, গতিকে তেওঁলোকে তাৰ প্ৰতিশ্ৰুতি দিয়াৰ বিপৰীতে তেওঁলোকে জনপ্ৰতিনিধি তেওঁলোকে বিজেপিয়ে নিৰ্বাচিত কৰিছে তেওঁলোকে গৌতম হয় নিশ্চয় হয় হয় গৌতম ধন্যবাদ জনাম আপোনাক, কাৰণ বিৰতিৰ সময় হৈছে, এইখিনিতে এটা চমু বাণিজ্যিক বিৰতি লৈছোঁ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য।